guys, welcome back to my channel, Absolute Math Again. মই জানো যে কোনো ৰেসপন্ড নিদিয়ে যে ইমান দিনৰ পিছত মানে ভিডিঅ' দি থাকে কোনে ৰেসপন্ড দিব এজনী সো এইটো ভিডিঅ'ত এজনী মোৰ স্পেচিয়েল ফ্ৰেণ্ড আছে আপোনালোকে আগতেও ভিডিঅ'ত দেখিছে ইজ মাই বেষ্ট ফ্ৰেণ্ড তো এইটো ভিডিঅ'ত এটা এনেকুৱা জেগা দেখুৱাম যিটো গুৱাহাটী একদম ওচৰতে আছে য'ত লয়াৰ আছামৰ মানে ৰঙীয়া নলবাৰী মানুহখিনি গৈ চাই পিনে ঘূৰি আহিব পাৰে তেনেকুৱা ওচৰৰ জেগা আৰু ভিতৰত সোমাব নালাগে আৰু তেনেকুৱা কথা মানে ব্ৰহ্মপুত্ৰৰ পাৰতেই মানে সেই জেগাখিনি আছে ভৰণত গৈ বহি থকাতকৈ পাৰ্কত বহি থকাতকৈ এইখিনি জেগাত যাব ৰণত গৈ বহি থকাতকৈ পাৰ্কত বহি থকাতকৈ এইখিনি জেগাত যাব বেছি মানে ভাল ফটোজ আহিব প্লাছ বেছি ভাল ভিউ পাব ঘৰলৈ যোৱাবিলাকতে ভাবিছে এইজনী গোটেই ঘৰলৈ বেয়াই পাই যায় ঘৰলৈও মানে সেয়ে আকৌ বেয়া নহয় বহুত পুৰণা হ'ল যে সেইকাৰণে এইটো জেগাত যাব বহুত ধুনীয়া হয় চ' এইটো জেগা হৈছে অল্ড ডি চি বাংলো আছিল যিটো তাক ৰেনোভেশ্যন কৰি টুৰিষ্ট প্লেচ বনাই দিয়া গৈছে তো ভিডিঅ'টোত আপুনি ফুল জেগাটো দেখিব ইমান ধুনীয়া হয় মানে প্লেচটো আকৌ কেনেকুৱা এটা ভিউ বম ভিউ হে বম ভিউ পাগলা হৈ যাব আপোনালোক এনেকুৱা ফটো ল'ব পাৰিব না যিটো ঘৰলৈ নাপায় পাৰ্কত বহি নাপায় ফটো ইজ ইম্পৰ্টেণ্ট গাইজ আজিকালি দিনত যদি জেগাত যায় ফটো দি কিনে জেগাটো ত্যাগ নকৰে আপোনাক মানে মানুহ হিচাপে গণ্য কৰে নহ'ব যেন ফিল হয় এটা জেগা দেখাইছোঁ যিটো হৈছে মহাবাহু ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ যিটো পানবজাৰতে আছে চ' বেচিকেলি এইটো কিডছৰ কাৰণে বহুত ভাল হয় প্লাছ এডাল্টৰ কাৰণেও ভাল বহুত ধুনীয়া ভিউ আছে আপুনি গৈ পিনে বহুত ভালকৈ টাইম স্পেণ্ড কৰিব পাৰে বহিব পাৰে চ' ভিডিঅ'টো চালে গোটেইখিনি দেখিব চ' গো এণ্ড ৱাচ দ্য ভিডিঅ' এণ্ড যদি কোনোবা নতুন হয় মোৰ চেনেলত দেন প্লিজ ছাবস্ক্ৰাইব লাইক এণ্ড কমেণ্ট এণ্ড যদি কোনোবা পুৰণা হয় তেনেহ'লে যি কৰিব লাগে জানেইতো মই আৰু নকওঁ হয়না জানবই লাইক কৰিব কমেণ্ট কৰিব যিহেতু মই বহুত দিনৰ পিছত ভিডিঅ' দিওঁ আপোনালোকে চাব বুলিয়ে দিওঁ যদি সেইখিনিও নাই আৰু কি ক'ম বাই গাইজ ভিডিঅ'টো চাব লাইক ছাবস্ক্ৰাইব আৰু এখেত ইফালে ৰবা এই নাই ইয়াৰ লগত তাৰা টান আছে এই মানুহ আছে না এখেত আমাৰ চেতানৰ লগত চেতানৰ যোনে প্ৰডাকশ্যন কৰিছে চেতানৰ মেনুফেকচাৰ ৱেলকাম টু মহাবাহু ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ তো ইয়াত কাটিব লাগিব ইয়াত কাটিব লাগিব টিকট টিকটৰ পইচা তই দিবি না এই নাই এখেতে দিব চাগে টিকটটো কাটি লওঁ আৰু তাই এতিয়া চাইড হয় এতিয়া আমি জাগা দেখাব লাগে চ' ইয়াত গাইজ আছে আমি গাইজক জেগা দেখুৱাম গাইজ এইখনে আমি এণ্ট্ৰি কৰিলোঁ মহাবাহু ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰত ষ্টাৰ্ট নতুনকৈ খুলিছে মে বি মেক্সিমামে ব্লগ বনোৱা নাই এতিয়ালৈ মই চোৱাও নাই বাট ষ্টাৰ্ট কৰিছোঁ আৰু ভিউৰ কাৰণে মই আহিছোঁ এইটো ভিউ চাওক আপোনালোকে যদি হেৰিটেজ চেণ্টাৰত অহা নাই না একদম বেয়া বস্তু মিছ কৰিছে আমাৰ বস্তু আমাৰ এই চাওক এই মানে কিবা হৈছে চুলি হৈছে আৰু আমাৰ চেতানৰ পেটা প্ৰডাকশ্যনটো দেখিছে আপোনালোকে দেখাই লাভাই নাই ৰিলছত দেখাই পাই থাকে এইটো চেতানক মোক কাৰণ দেখাই দিনা একবাৰ এই যা শিং লগাই আছে চেতানে গমেই পাইছে চবেই চিনি পাই তোৰা ফটো উঠিব লাগিব নাই হা উঠিবা উঠিবা মেইন মটিভ কি আমাৰ মেইন মটিভ হৈছে ফটো উঠা হয়নে নহয় অ' মাই গড গাইজ পাগলা হৈ যাব আমি ফটো উঠা ষ্টাৰ্ট কৰোঁ ফটো ছেশ্যন দেখিছে ইয়াত আপোনালোকে বহি পিনে মানে ভিউ এনজয় কৰিব পাৰে বাট মোৰ কেমেৰাৰ কোৱালিটি ইমান ভাল নহয় চ' মুখখন জুলমিল জুলমিল কৰি গৈছে অঁ এই দেখাব লাগে বোলে অঁ উইডো চুলিকেইটা স্মুথ কৰিছে না তো দেখাব লাগা অঁ দেখাই দিয়ে দেখাই দিয়ে আমাৰ এইটো ঠগ প্ৰডাকশ্যনৰ ঠগ চবেই আমাৰ মানে ফটো শ্বুট কৰি বিচাৰি আছে অঁ অঁ চাই লওক কিবা যদি বগা হোৱা আৰু স্কিন কেয়াৰ টিপছ লাগে এখেতে দিব দিম বোলে আৰু এই চুলি স্মুথ কৰা ছোৱালীটো মুখখন ঢাকি ল'লাক নিজৰ চাওক পাগল হৈ যাব আপোনালোক পাগল আপোনালোকে খাবও পাৰে লাইক কেফেৰ দৰে হয় উঠি পিনে মানে ৰিলছ বনাই থাকিব পাৰে ৰিলছ ৰিলছৰ কাৰণে জেগা কি উসকো উঠানে গেলে কই নি মই এনে উঠি আছো গাইছ এনে লুডু পাৰ্টি
পুরো লড়া ছেলেবিলাক মানে গেমিং করার কারণে মানে খেলা ধুলা আর লাইক ফান একটিভিটি তেনে তো আবার আপনার যোন আছে সাপে বাচ্চাটক সাপ কি ধুনিয়াকে উঠি আছে মানে এইবিলাক শুনালে কি হয় যে করালে মানে সৰু লৰা ছোৱালীৰ আৰু মানে যিটো কি বুলি কয় মানে ব্ৰেইনৰ যিটো হেৰি হয় সেইটো বহুত ভাল হয় মানে গ্ৰোথটো আৰু মই জনা মতে মানে এইবিলাক আজিকালিতো বেলেগ আউটডোৰ গেম নাথাকে যেনেকৈ আমাৰ টাইমত আছিল ন কংকনা আমাৰ টাইমত আউটডোৰ গেম আছিল ন আউটডোৰ গেম চোৱাচুই খেলি পাইছিলোঁ না নাই পোৱা ইয়াত কিবা পেইণ্টিং চেইণ্টিং ৰখা হৈছে চাইড মানে পেইণ্টিং চেইণ্টিং ৰাখিছে গাইজ মই বেছি ভালকৈ ক'ব পৰা নাই বিকজ দেয়াৰ ইজ চ' মেনি পিপল গাইজ চ' মেনি পেইণ্টিংছবিলাক আছে ধুনীয়া ধুনীয়া পেইণ্টিংছ আছে গাইজ দেখি চাই লওক স্কেন ইয়াৰ মোবাইলটো চাওক চ' মই কৈছোঁ আহি যাওক গাইজ আহিব না না ইয়াতে কওক আহিব কিয় আহিব কি কাৰণত কাৰণ বহুত ধুনীয়া আহিব এখন নাজনে চি হেজ ইয়োৰ ৱৰ্ডছ ৱৰ্ডছৰ মানে যিটো জ্ঞান থাকিব লাগে সেইটো বহুত কম আছে ভিডিঅ' কলতে বিজি থাকে চ' এভৰি ওৱান ভিডিঅ' কলত মোৰ হেৰি কৰি আছে আহিছে মই বোলে ফটো উঠোঁ নেদা মোতকৈ বেছি ৰিলচ টাইপ আছে দেখা নেদে দেচোন দেখা নাপাবৰ কাৰণে চ' গাইজ এইবিলাক ফাল্টু মানুহৰ ফাল্টু কথা পাতি আমি আপোনালোকক না মই ধুনীয়া এটা মানে ফটো উঠাৰ কাৰণে জেগা দেখাই আছোঁ চাওক এইটো এটা জেগা আছে চাওক এটা এইখিনি মাজত বহি যাব পাৰে এইখিনি আৰু ধুনীয়াকৈ ফটো উঠি থাকিব পাৰে যিটো ময়ো কৰিম বেছিকৈ মানে ক'ব পৰা নাই এইটো এৰিয়াৰ বিষয়ে মানে ধৰক বেছিকৈ নলেজ দিব পৰা নাই আৰু মানে বহুত মানুহ আছে মই ইমান মানুহৰ মাজত মানে কমফৰ্টেবল নহয় কথা ক'ব চ' মানে মই ইমান বেছিকৈ ক'ব পৰা নাই বাট আপোনালোকে ভিজিট কৰক এবাৰ ইট দিছ ইজ মষ্ট বিউটিফুল লাইক মই আজিলৈকে যিমানখিনি চাইছোঁ আৰু মোৰ বহুত ভাল লাগিছে এইটো জেগা কাৰণ ব্ৰহ্মপুত্ৰ কাৰণ ব্ৰহ্মপুত্ৰটোৰ পাৰতে হয় লাইক মানে ধুনীয়া ভিউ এটা দিয়ে আৰু বহি মানে আপোনালোকে এনজয় কৰিব পাৰে আহি যাব ভিতৰত সোমাই আহিছোঁ চ' চাওক এইবিলাক কিমান ধুনীয়া ধুনীয়া মানে পেইণ্টিংছবিলাক আছে ৰ'বা যাওঁ ৰ'বা বাই বুলি কিবা চাই আহাচোন গাই চাওক কি বিউটিফুল মানে কিমান ধুনীয়াকৈ বনাইছে চাওক কেনেকুৱা মানে ক্ৰিয়েটিভিটি ডিজাইন কৰিছে জাল চাওক গাইজ আমাৰ জাল আমাৰ মাছ মৰা জাল আৰু এইবিলাক কি ধুনীয়াকৈ সজাই দিছে পাহাও গাইজ ইয়াত পাট মুগাৰ মানে কাপোৰবিলাকো থৈ দিয়া আছে এৰি উটা যেনে চবৰে আৰু লিখাও আছে কিবা কিবি ইয়াত মোৰ সিমান এটা নলেজ নাই বাট যাৰ আছে চ' গমটো পাবই নিশ্চয় কাপোৰবিলাক আছে অফিচত বা ইমান ধুনীয়া বাংলাত আছিল মানে দিছে মোৰ ভাল লাগি আহিছে কংকনা শুনচোন এয়া চাওক গাইজ কি ধুনীয়াকৈ বহাৰ বাবে বেলকনি দি দিছে ধুনীয়া মানে বেলকনিত ধুনীয়াকৈ সজাই দিছে আৰু ইফালে ভিউ কেনেকুৱা ধুনীয়া মানে আপোনাৰ বাংলাত আছিল তই কি তোৰ মানে কেনে অনুভৱ নিজৰ ইচ্ছা যায় দিছে কোনে কোনে আছে ডিচি বাংলা সেইটো অল্ড ডিচি বাংলা আছে ভাল লাগিছে তাইক কৈ আছোঁ
ইয়াত হেৰি হৈছিল, এইটো মিটিং ৰুম আছিল গাইজ, দেখাই আছো চাওক, মানে কোনোবা ধৰক মানে ডাঙৰ হেৰি চেৰি আহিলে দেখিছোঁ, মই দিছোঁ মোনাৰ লোকে দেখাইছে, তো ইয়াত মিটিং হৈছিল গাইজ। এটা ডিচির গোটে বাংলাটো কি ধুনীয়া করে দিছে, এইবিলাক চকি লাইক ইয়াত চাহা খাইছিল নেকি গাইজ, মই নাজানো, লাইক ইয়াত বহিছিল মেবি, মই মই গোটেই দেখাই দিছোঁ, তো আপোনালোকে নাহিলেও যে বিজনেস চলব লাগবো, মই সেইকাৰণে দেখাইছোঁ না, যাতে বেলেগৰ ভাল লাগে, গোটেই নেদেখাওঁ, মই কাটি দিম না, এইটোক দেখাব নেদোঁ, চাব নেদোঁ মই গোটেই। গাইজ আমি ওপৰত যাই আছোঁ, ওপৰত আৰু ধুনীয়া ধুনীয়া প্লেচ আছে, মানে মানে মই বিদ্যা মই মই মানে বহুত ভাল লাগিছে যে ডিচি বাংলা ইমান ধুনীয়া হয়, তেনেকুৱা ফিল হৈছে, মই যদি ডিচি চিচি হৈ যাওঁ তবলা চবলা ৰখা আছে, তবলা ঢোল এইটো কি কৈছিল, ডবা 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 এইবিলাক ৰখা আছে, ঢোল চোল লিখাও আছে গাইজ, এইখন বৰতাল, মানে যিবিলাক বস্তু আছিল ধৰ অতীতৰ পৰা আমাৰ এতিয়াও যি আছে সেইবিলাক বস্তু মানে চিনাকি কৰিবৰ কাৰণে দি থৈ আছে, কাৰণ আমি বহুতেই চিনি নাপাওঁ ন, বাকো চাওক গাইজ কেনেকুৱা এটা আৰ্কিটেকচাৰ, মানে ইয়াৰ মানে লাইক বনাইছে ইমান ধুনীয়াকৈ, সেইদিয়ে বনাইছে গাইজ, কেনেকুৱা কাঠ যেনে পাইছোঁ আৰু মই জানা, কেনেকুৱা এটা মানে কি বুলি কয় শক্তি আছে, সাঁতুৰিতে গেলি ধৰি ৰাখিছে, ইমান মানুহ আমি যাই আছোঁ, আমি নৰ্মেল মানুহ চিমেণ্টে দি বনাওঁ, এটা কাঠেদি বনাইছে যেন লাগিছে, কাঠে হয়, কাঠেদি বনাইছে যেন লগা নাই, কাঠে হয়, কি ধুনীয়া বনাইছে, সেইটো কৈছোঁ কিছুমান এনেকুৱা হেৰিও থাকে না, কাঠে হয় বহুত পুৰণা কাঠ, আমিতো এইগিলা সেই বহুত সেইকাৰণে ইমান হেৰি মজবুত হয়, আজি গেলি আছে না ভাঙা হেৰি নহকে, মানে এনেই নৰ্মেল ভিডিঅ' বনাই আছোঁ মই, তোমাক বোলে ভিডিঅ' কৰ, ঐ নাম্বাৰ দিছে নাম্বাৰ দিছে, এই হে গাইজ নাৱত নুফুৰা গালি হ'ব, আমি উঠিবলৈ গালি খালো, আপ জানে কাহে, আপ জানে কাহে হামকো গাইজ, ঐ পড়া বুলি কৈছে, এটা বস্তু দাম এটা বস্তু খালি গাইজ আপনা এৰপৰা ওলবা নোৱাৰিব, মানে এৰপৰা ওলালেও আপুনি যাব নোৱাৰিব, য'ত যাব লাগে ইমান দাম, মানে বস্তু দাম বোলে 200 টকা, এটা পেষ্ট্ৰিত এক পিচ পেষ্ট্ৰিত দাম বোলে 150, ৰিফুজতে কম নাই গাইজ, বাট ইমান দামৰ বস্তু আমি খাব নোৱাৰোঁ, ইটছ ট্ৰু, বাহিৰ ওলাই এতিয়া যাওঁ আৰু আমি, চাওঁ আপোনালোকেও আহিব, বাছ আহিব, বাই বাই, এই চে বাই বাই, say bye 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 bye, bye, bye. bye, bye.